মই ঋতু মেধি, আপোনালোকে চাই আছে টাইম এইট। এইবাৰ চাহ শ্ৰমিকে উত্তাল কৰিলে নাগৰীজুলি চাহ বাগিচা, আৰু দৰমহা সংশোধনীৰ বাবে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে চাহ শ্ৰমিকে। আৰু তামোলপুৰৰ নাগৰীজুলি চাহ বাগিচাত শ্ৰমিকে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হ'ল। আৰু শ্ৰমিকৰ দৰমহা সংশোধনীৰ দাবীৰে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে চাহ শ্ৰমিক সন্থাই। উপকৰ্মচাৰীৰ দৰমহা সংশোধনী কৰাৰ দাবী উত্থাপন কৰিছে চাহ শ্ৰমিক সন্থাই। আৰু বকেয়া ধনৰাশি মুকলি কৰাৰো দাবী উত্থাপন কৰিছে চাহ শ্ৰমিক কৰ্মচাৰীসকলে। আৰু মালিক পক্ষৰ বিপক্ষে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে নাগৰীজুলিৰ চাহ কৰ্মীসকলে। আৰু তামোলপুৰৰ নাগৰীজুলি চাহ বাগিচাৰ শ্ৰমিকসকলে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। আৰু শ্ৰমিকৰ দৰমহা সংশোধনী দাবীৰে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে শ্ৰমিক সন্থাই। উপকৰ্মচাৰীৰ দৰমহা সংশোধনী কৰাৰ দাবী উত্থাপন কৰিছে, আৰু লগতে বকেয়া ধনৰাশি মুকলি কৰাৰো দাবী শ্ৰমিক আৰু কৰ্মচাৰীসকলৰ। আৰু মালিক পক্ষৰ বিৰুদ্ধে তামোলপুৰ নাগৰীজুলি চাহ বাগিচা উত্তাল কৰিলে চাহ শ্ৰমিকে। আৰু শ্ৰমিকৰ দৰমহা সংশোধনীৰ দাবীৰে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰাৰ লগতে হাতে হাতে প্লে কাৰ্ড লৈ মালিক পক্ষৰ বিপক্ষে ওলাই আহিল একাংশ চাহ শ্ৰমিক। এই মুহূৰ্তত মন্তব্য আহি পৰিছে, মন্তব্য শুনাই লৈছোঁ টাইম এইটৰ দৰ্শকসকলক। 2018 চনৰ 30 ছেপ্টেম্বৰত আমাৰ দৰমহাৰ উকলি গ'ল, দৰমহা পাব লাগিছিলে। আমাৰ দৰমহা বকেয়া দৰমহাও আজিলৈকে আমাক আদায় দিয়া নাই মালিক পক্ষে, আৰু আমাৰ যোনটো দৰমহা বৃদ্ধি হ'ব লাগে বৃদ্ধিও আমাক কৰি দিয়া নাই। সেইকাৰণে আমি ভৱিষ্যত আজি যোনটো 1 ঘণ্টা ধৰ্ণা কাৰ্যসূচী আমাৰ চেণ্ট্ৰেলৰ মৰ্মে আমি আজি 1 ঘণ্টা ধৰ্ণা কাৰ্যসূচী লৈছোঁ। আৰু ভৱিষ্যত যদি আমাৰ দৰমহা যদি বৃদ্ধি নহয়, সা সুবিধা যদি বৃদ্ধি নহয়, আমি যদি চৰকাৰে বা আমাৰ মালিক পক্ষে যদি আমাক দৰমহা বা আমাৰ যোনটো সা সুবিধা যদি নেদিয়ে, তেনেহ'লে ভৱিষ্যত আমি অল অসম বা আমাৰ নিজৰ আমি নিজে পাৰ্চনেলি বা আমাৰ যোনটো লোকেল বাগিচা আমি বন্ধ কৰাৰ কাৰণে আমি বাধ্য হ'ম। 2018 চনৰ দৰমহা সংশোধনীৰ বাবে হাতে হাতে প্লে কাৰ্ড লৈ চাহ শ্ৰমিক সংস্থা ওলাই অহা পৰিলক্ষিত হ'ল। আৰু কাৰ্যালয়ৰ সন্মুখতে হাতত প্লে কাৰ্ড লৈ মালিক পক্ষৰ বিৰুদ্ধে গৰজি উঠিল একাংশ চাহ শ্ৰমিক। ভিত্তি করো।